ভস্তিকা প্ৰণায়াম যিকোনো ধ্যানখনত বহিব লাগে প্ৰথমতে 10 বা 15 বা উদ্ঘাত ক্ৰিয়া কৰিব লাগে উদ্ঘাত ক্ৰিয়া শেষ হোৱাৰ পিছত লাহে লাহে বাওনাকেৰে উশাহ ল'ব লাগে আৰু সোনাকেৰে উশাহ এৰিব লাগে পুনৰ সোনাকেৰে উশাহ ল'ব লাগে আৰু বাওনাকেৰে লাহে লাহে এৰিব লাগে এইদৰে এই প্ৰণায়াম 10 বা 15 বাৰ কৰিব লাগে ইয়াৰ পিছত হ শব্দে উশাহ ল'ব লাগে উশাহ লৈ তুতৰি কণ্ঠকোপত লগাব লাগে আৰু লাহে লাহে উশাহ এৰিব লাগে এইদৰে পুনৰ কৰিব লাগে ভামৰি প্ৰণায়াম যিকোনো ধ্যানখনত বহিব লাগে চকুকেইটা বন্ধ কৰি ল'ব লাগে এতিয়া বুঢ়া আঙুলিয়ে দুয়ো কাণৰ বিন্ধা বন্ধ কৰিব লাগে বন্ধ কৰি বাকীকেইটা আঙুলি চকুৰ ওপৰত ৰাখিব লাগে আৰু এতিয়া লাহে লাহে উশাহ লৈ কুম্ভক অৱস্থাত 5 ছেকেণ্ড থাকিব লাগে এতিয়া ভুমুৰাৰ গুঞ্জনৰ দৰে মৃদু শব্দ কৰি লাহে লাহে উশাহটো এৰিব লাগে ।